ক'ব খুজিছোঁ যে সিদিনা মুখ্যমন্ত্ৰীয়ে ক'লে যে গুৱাহাটীৰ পানী বানপানী কৃত্ৰিম বানপানী USTMৰ কাৰণে এতিয়া আহিছে। মই মুখ্যমন্ত্ৰীৰ কথাটোত সংযোগ কৰি তেখেতক মাত্ৰ সুধিব খুজিছোঁ যে 2022ত যি গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন হৈছে, এই পৌৰ নিগমৰ নিৰ্বাচনত আপুনি তাত প্ৰথম প্ৰতিশ্ৰুতি আছিল যে গুৱাহাটীক কৃত্ৰিম বানপানী মুক্ত কৰিম, আৰু 21ৰ আপোনাৰ নিৰ্বাচনী ইস্তাহাৰত আছিল যে অসমকতো বানপানী মুক্ত কৰিবই, সেইটো সুকীয়া কথা, গুৱাহাটীক আমি কৃত্ৰিম বানপানীৰ পৰা মুক্ত কৰিম। তেতিয়া আপুনি দেখা নাছিলে নেকি USTMখন তেতিয়া হোৱা নাছিলে নেকি? তেতিয়া আপুনি ভবা নাছিলে নেকি যে USTMৰ পানীয়ে, তেতিয়া আপুনি ক'ব লাগিছিলে যে USTM ভাঙি পেলাই আমি গুৱাহাটীত বানপানী নিয়ন্ত্ৰণ কৰিম, তেতিয়া ক'ব লাগিছিলে আপুনি, তেতিয়া আপুনি দেখা নাছিলে। এতিয়া কথা হ'ল যে এজন এইটো লজ্জা, সেইকাৰণে মানে গোটেই কথাটো হৈছে কি, সঁচাকেই পগলা হৈছে মুখ্যমন্ত্ৰী, সঁচাকেই পগলা হৈছে। তেওঁ নিজেই কৈছে যে মই পগলা কৰোঁ, আৰু এইটো পগলা হোৱাৰ, পগলা নহ'লে এনেকুৱা কথা কেতিয়াও ক'ব নোৱাৰে, এনেকুৱা কথা কেতিয়াও ক'ব নোৱাৰে যে USTM এটা তুমি ডাইভাৰ্ট কৰিবৰ কাৰণে আপুনি কৈছে ইচ্ছা কৰি। যদি এটা এটা অনুষ্ঠান, যে এটা অনুষ্ঠান আপুনি দেখা নাছিলে নেকি? বানপানীটো এইবাৰ হোৱা নাই নহয় কৃত্ৰিম বানপানী গুৱাহাটীত, ইয়াৰ আগতেতো বহুত বছৰ হৈ আছে, কংগ্ৰেছৰ দিনত হৈছে, সেইটো বাদ দিলোঁ, আপোনালোকৰ চৰকাৰৰ দিনতোতো প্ৰতি বছৰে হৈ আছে, তেতিয়া USTM নাছিলে নেকি? তেতিয়া আপুনি দেখা নাছিলে নেকি USTM? গতিকে এতিয়া কথাটো হৈছে কি যে আপুনি প্ৰত্যেকতে আপুনি মুছলমানৰ ভোট দেখিবলৈ লৈছে, আপুনি মানে আমি মই আগতেও এই কথাটো কৈছোঁ, বিপদকালে সদায় বিপৰীত বুদ্ধি হয়, বুদ্ধি ভ্ৰষ্ট হয়, আৰু সেইকাৰণে বাক্যৰ কোনো নিয়ন্ত্ৰণ নাথাকে, যিকোনো বাক্য মুখৰ পৰা ওলায়, মানুহৰ যেতিয়া বিপদ আহিব, পতন আহিব, তেতিয়া বাক্য যিকোনো ধৰণৰ লয়। গতিকে আপুনি য'তে ত'তে, আপুনি USTMৰ গেটখনক লৈও আপোনাৰ আপত্তি, আপোনাৰ মানুহটোক লৈ আপুনি, তেওঁ আজি মুছলমান হোৱাৰ কাৰণে আপুনি এইটো কথা ক'লে, য'তে ত'তে আপুনি মুছলমানৰ এতিয়া ভোট দেখিবলৈ লৈছে যে এজন মুখ্যমন্ত্ৰীয়ে দেশৰ ৰাজ্যৰ এটা সম্পদ, এই সম্পদৰ ওপৰত এনেধৰণৰ ভেঙুচালি, এনেধৰণৰ তৰল মন্তব্য কৰাটোৱে আমাৰ ৰাজ্যখনৰ বাবে আমি এটা সাংঘাতিক লজ্জাবোধ কৰিছোঁ যে আমাৰ মুখ্যমন্ত্ৰীজনে এনেকুৱা ধৰণৰ অযুক্তিকৰ, তৰল, চালে বেৰে কোবোৱা, দায়িত্ব জ্ঞানহীন মন্তব্যবিলাক কৈ অসমৰ মানুহক লজ্জিত কৰিছে ভাৰতবৰ্ষৰ ওচৰত।